মানৱে সভ্যতাৰ দিশত আগবাঢ়ি যাওঁতে নিজে সৃষ্টি কৰা কিছুমান কলা সম্পদৰ জৰিয়তে সেই কলা সম্পদৰ ওপৰত ভেজা দি এটা দীঘল পৰিক্ৰমা অতিক্ৰম কৰিছে। সেই কলা সম্পদসমূহ সময়ৰ সোঁতত কেতিয়াবা অপ্ৰাসংগিক হৈ পৰিছে, কেতিয়াবা হেৰাই গৈছে চিৰদিনৰ বাবে, কিন্তু কিছুমান এতিয়াও জীয়াই আছে। অসমত তেনে বহু কলা সম্পদ চিৰদিনৰ কাৰণে হেৰাই গৈছে। আমি চহীদ পুথিত পাওঁ যে অসমত এসময়ত ছায়া পুতলাৰ প্ৰচলন আছিল। গুৰুজনাই পটচিত্ৰ অংকন কৰিছিল, পট অংকন কৰিছিল, তাৰ মানে অনুমান হয় যে অসমত পটচিত্ৰ অংকনৰ এটা পৰম্পৰা আছিল, কিন্তু সেয়া কালৰ গতিত চিৰদিনৰ কাৰণে হেৰাই গ'ল। পুথিচিত্ৰও ঠিক সেইদৰে প্ৰায় 250-300 বছৰ ধৰি নিৰৱিচ্ছিন্নভাৱে চলি আহি আহি এটা সময়ত ই হেৰাই যাওঁ এনে এটা পৰ্যায়ত উপনীত হৈছিল। পিছত জানিবা কলম কলা কেন্দ্ৰৰ জৰিয়তে আমি সত্ৰৰ পৰা সেই বিদ্যা বুদ্ধীন্দ্ৰনাথ বৰপাঠক আতাৰ পৰা শিকি সত্ৰৰ বাহিৰত তাৰ প্ৰচলনৰ কাৰণে আমি যত্নবান হওঁ 2001 চনত। তাৰপিছতেই ক্ৰমান্বয়ে এই বিদ্যা চৰ্চা কৰাৰ এটা বেলেগ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ৰ জুনিয়ৰ ফেলোশ্বিপ আৰু বিভিন্ন সংগঠনৰ বঁটাপ্ৰাপক শিল্পী চিত্তৰঞ্জন বৰা এগৰাকী সংগঠক শিল্পী। কলম কলা কেন্দ্ৰৰ মাজেৰে এটি সংগ্ৰহালয় আগবঢ়াই নি শংকৰী কলাকৃষ্টিক, পুথিচিত্ৰ, মুখা আদি নিজে অধ্যয়ন কৰি সংগ্ৰহ কৰি এটি গুৰুত্বপূৰ্ণ কাৰ্য সিদ্ধি কৰা এগৰাকী শিল্পী চিত্তৰঞ্জন বৰা। চিত্ৰকৰণ অসমৰ এক ঐতিহ্যমণ্ডিত পৰম্পৰা, সত্ৰবিলাকত ইয়াৰ বিকাশ হৈছিল আৰু 300 বছৰ ধৰি এই পৰম্পৰাটো অসমত বৰ্তি আছিল, এই ঐতিহ্য বৰ্তি আছিল। কিন্তু দুৰ্ভাগ্যৰ বিষয় যে এটা সময়ত এই পুথিসচিত্ৰকৰণৰ কাম কৰিব পৰা শিল্পী বিভিন্ন অভাৱ হৈ পৰিল। সত্ৰবিলাকত হয়তো 2-1 জনকে আছিল, তাৰ ভিতৰত এজন বুদ্ধীন্দ্ৰনাথ বৰপাঠক, তেওঁ আউনীআটী সত্ৰৰ এজন ডাঙৰ শিল্পী, মহান শিল্পী আছিল আৰু তেওঁ এই সচিত্ৰকৰণৰ কাম ভালকৈ জানিছিল, খাচীপাত তোলাৰ কাম ভালকৈ জানিছিল। মুঠতে পুথি সচিত্ৰকৰণৰ লগত যি ঐতিহ্য জড়িত হৈ আছে, এই গোটেই ঐতিহ্য বুদ্ধীন্দ্ৰনাথ বৰপাঠকে ভালকৈ জানিছিল। এতিয়া এই বৰপাঠকৰ যি জ্ঞান, এই জ্ঞান সমাজৰ মাজলৈ কেনেকৈ, নতুন প্ৰজন্মৰ মাজলৈ কেনেকৈ বোৱাই নিব পাৰি, এই বিষয়লৈ এজন ল'ৰাই চিন্তা কৰিছিল। সেইজন হৈছে পুৰণি গুদাম কলম কলা কেন্দ্ৰৰ তেওঁ ছেক্ৰেটাৰী সচিব, আৰু তেওঁ কলম কলা কেন্দ্ৰৰ যি পৰিকল্পনা গোটেইটোৱেই তেওঁ, কেনেকৈ এটা সংগ্ৰহালয় কৰিব পাৰি, কেনেকৈ পুথি সচিত্ৰকৰণৰ কাম কৰিব পাৰি, এই কামবিলাকৰ লৈ পেলাই তেওঁ ব্যস্ত আছিল। আৰু বুদ্ধীন্দ্ৰনাথ বৰপাঠকক লগ পোৱাৰ পিছত কলাক্ষেত্ৰত তেওঁ প্ৰথমবাৰৰ কাৰণে লগ পাইছিল আৰু তাতেই তেওঁ বুদ্ধীন্দ্ৰনাথ বৰপাঠকৰ শিষ্যত্ব গ্ৰহণ কৰি এই গোটেই পৰম্পৰাটো, সচিত্ৰকৰণৰ কাম কেনেকৈ কৰিব লাগে, কি কৰিব লাগে, সাঁচিপাত কেনেকৈ তুলিব লাগে, ৰংবৰণ কেনেকৈ মিহলি কৰিব লাগে, ৰংবৰণত কি আশা লগাব লাগে, এনেকুৱা সকলোখিনি কাম তেওঁ বুঢ়ীনাথ বুঢ়া বৰপাঠকৰ পৰা শুনিছিলে বা লৈছিলে। সেই জ্ঞানখিনি লৈ পেলাই তেওঁ চিত্তৰঞ্জন বৰাই তেওঁ নতুন প্ৰজন্মৰ মাজত সেই জ্ঞানটো, জ্ঞানৰ পৰিধি বিস্তাৰ কৰিবৰ কাৰণে যত্ন কৰিছিল। Thank you.
আধুনিক চিত্র, শঙ্করী যুগৰ আৰ্হিত পুথিচিত্র আদি সৃষ্টিৰ মাজত নিজৰ এটি পরিচয় দাঙি ধৰা এইগৰাকী শিল্পী সংগঠকক আমি বসুন্ধৰাৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ।